আজি এফালে যাওঁ এফালে মানে আমাৰ ভণ্টিহঁতো তাত উদি খাবলৈ মাতিছে তালৈ যাওঁ বুলি ভাবিছোঁ আৰু দিনটোত কি কি কৰোঁ তাকে আপোনালোকক অকণমান দেখাম আপোনালোকে চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো আগলৈ উদি খাবলৈ যাওঁ তাতো পাৰোঁ যদি অকণমান দেখাম বাৰু যদি পাৰোঁ তেতিয়াহে দেখাম তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকক তেতিয়াহ'লে এফালে নদীখন দেখাই দিছোঁ অকণমান আমি আজি খোজকাঢ়িয়ে আহিছোঁ ভণ্টিহঁতৰ তালৈ কাৰণ নদীখন পাৰ হৈ অলপ দূৰ গ'লে ভণ্টিহঁতৰ ঘৰ পামগৈ গাড়ী লৈ আহিব পাৰি গাড়ী লৈ আহিলে বহুত দূৰ যাব লাগে এপাক ঘূৰিব লাগে সেইকাৰণে ভাবিছোঁ নদীখন পাৰ হ'লেই পামগৈ খোজকাঢ়িয়ে যাওঁ নদীখন পাৰ হৈ অলপ দূৰ গ'লে আমি ভণ্টিহঁতৰ তাত পামগৈ আমাক নদী পাৰ কৰাই দিবৰ কাৰণে কোনোৱে নাছিল সিপাৰত এজন মানুহক দেখি আমি চিঞৰি চিঞৰি মাতিলোঁ আৰু এতিয়া তেওঁ আহিছে আমাক নিবলৈ এতিয়া তেওঁ আমাক পাৰ কৰাই দিব তিনিটা বাজিলেই সেইকাৰণে লৰালৰিকৈ ভাতকেইটা খাওঁ আৰু তাৰপাছত ঘৰলৈ যাম এয়া ভাতৰ লগত কি কি দিছে আপোনালোকক অকণমান দেখাই দিছোঁ
কই নিদো বাৰু আপোনালোকে দেখিছেই কি কি দিছে ভাতৰ লগত সিহঁত কেইটাই খালে মইহে আপোনালোকক অকণমান দেখাই লওঁ বুলি ভাত খোৱাই নাই খাম আৰু এতিয়া লাহেকৈ খাই লওঁ তেতিয়াহ'লে ভাতকেইটা মই আগলৈ চাই থাকক আপোনালোকে আমি এতিয়া ঘৰলৈ গৈ আছোঁ আপোনালোকক কৈছিলোঁৱে মই আমাৰ তাৰ পৰা নদীখন পাৰ হৈ অলপ দূৰ গ'লেই ভণ্টিহঁতৰ ঘৰ পায় সেইকাৰণে আমি গোটেইকেইটা এনেকৈ খোজকাঢ়িয়ে আহিছিলোঁ কাৰণ দুটা বজাৰ পাছৰ পৰা সকলোখিনি বন্ধ সেইকাৰণে ভাবিলোঁ নদী পাৰ হৈ গ'লে অকণমান আমাৰ দেৰি হ'লেও তেতিয়া একো প্ৰব্লেম নহ'ব সেইকাৰণে আমি গাড়ী নিনিয়াকৈ খোজকাঢ়িয়ে গৈছিলোঁ আৰু এতিয়া আহোঁতে এয়া খুৰাহঁতৰ লগতে গুচি আহিলোঁ ভাতকেইটা লৰালৰিকৈ খালোঁ আৰু খাই খুৰাহঁতৰ লগত এনেকৈ গুচি আহিলোঁ এতিয়া 4টা বাজিলে বহুত ভয় ভয়কৈ আহিছিলোঁ আমি ঘৰলৈ কাৰণ ক'ৰবাত চেক পাওঁ বুলি মানে বহুত ভয় লাগিছিল গোটেইকেইটা একেখন গাড়ীতে গুচি আহিছিলোঁ যে সেইকাৰণে এয়া আমাৰ খুৰী আৰু ভণ্টি ভাইটি এটা গৈছে আৰু আমাৰ মইনা হাজবেণ্ড আৰু এয়া ভণ্টি আৰু আমাৰ ভাইটি আগফালে বহিছে আৰু খুৰাই গাড়ী চলাই আছে ঘৰলৈ গৈয়ে আছোঁ এতিয়ালৈকে পোৱাগৈ নাই চাওকচোন আমি নদীখন পাৰ হৈ ভণ্টিহঁতৰ ঘৰ ইমান সোনকালে পাইছিলোঁগৈ আৰু গাড়ীত আহোঁতে ইমান দেৰি লাগিছে মই কৈছিলোঁৱে গাড়ীত আহিলে এপাক ঘূৰিব লাগে আৰু নদীখন পাৰ হ'লে সোনকালে ভণ্টিহঁতৰ ঘৰ পায়গৈ আমি আহি পোৱা এঘণ্টামানেই হ'ল আহি ফ্ৰেছ হৈ অলপ দেৰি আৰাম কৰিলোঁ আৰু এতিয়া গধূলি চাহ খাবৰ কাৰণে কেইটামান পকৰি বনাওঁ বুলি ভাবিলোঁ বেচন ময়দা আৰু মই সৰু সৰুকৈ পিঁয়াজ কাটি লৈছোঁ আৰু এইফালে মই নৰসিংহ লৈছোঁ আজি এনেকৈয়ে পকৰি বনাই খাওঁ বুলি ভাবিছোঁ আপোনালোকক আৰু এটা কথা কওঁ আপোনালোকে বাৰু মোৰ ভিডিঅ'বোৰ চাইছেনে আৰু ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবচোন ভাল পালেও জনাব বেয়া পালেও জনাব মই বেয়া নাপাওঁ কাৰণ আপোনালোকে ক'ব লাগিব ভাল হ'লেও ক'ব লাগিব বেয়া হ'লেও ক'ব লাগিব নক'লে কেনেকৈ গম পাম যদি ভাল পাইছে লাইক এটা কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ওচৰতে থকা বেল আইকনটো টিপি অন কৰি দিব যাতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে পোনপ্ৰথমে পায় এতিয়া মই পিচি লোৱা নৰসিংহখিনি ইয়াতে ভালদৰে মিক্স কৰি দিলোঁ কেৰাহী পাতিয়ে থৈছিলোঁ তাৰপাছত অলপ ৰিফাইণ্ড তেল দি দিছোঁ এতিয়া তেলখিনি গৰম হৈ লওক তেল গৰম হ'ল সেইকাৰণে মই ইয়াতে পকৰিকেইটা বনাই লওঁ বুলি ভাবিলোঁ আৰু এয়া দি দিছোঁ এয়া আমাৰ পকৰি ৰেডি হৈছে আৰু অলপ বাকী এয়া আমাৰ গধূলি চাহ খাবৰ কাৰণে পকৰি ৰেডি হৈ গ'ল এতিয়া একাপ লাল চাহৰ সৈতে এনেকৈ গৰম গৰম পকৰিৰ সৈতে খাম আৰু ভিডিঅ'টোত আপোনালোকক আজি বেলেগ একো দেখাব নোৱাৰিলোঁ আৰু কাৰণ যিমানখিনি পাৰিলোঁ দেখালোঁ আৰু কিবাকিবি তেতিয়াহ'লে চাহকাপ খাই লওঁ এতিয়া আজিলৈ হ'ব বাই বাই Close till I get up Time is barely on our side I don't wanna waste what's left